যোৱা 20 মাৰ্চ 2020 শুক্ৰবাৰে দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয়ৰ গৃহবিজ্ঞান বিভাগৰ অধ্যাপিকা মিছ ৰিচা কলিতাই মহাবিদ্যালয়ৰ ছাত্ৰীসকলৰ বাবে কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰিবৰ কাৰণে হোমমেড হেণ্ড চেনিটাইজাৰ প্ৰস্তুত কৰি উলিওৱাৰ লগতে সেই চেনিটাইজাৰৰ প্ৰস্তুত প্ৰণালীও ছাত্ৰীসকলক জনায়। কেৱল স্পিৰিট, এলোভেৰা জেল, গোলাপ জল আৰু যিকোনো সুগন্ধিযুক্ত তেলেৰে এই চেনিটাইজাৰ প্ৰস্তুত কৰি উলিয়াইছে। যোৱা 18ৰ পৰা 20 মাৰ্চত দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয়ৰ NSSৰ ফালৰ পৰা বহুতো মানুহৰ ঘৰত গৈ তেওঁলোকক গোহাৰি পত্ৰ বিলাই দিয়াৰ লগতে এই ভাইৰাছটোৰ পৰা নিজকে বচাবলৈ কৰিবলগীয়া সকলো কাম ভালকৈ বুজাই দিয়ে। লগতে মহাবিদ্যালয়তো এখন সজাগতা সভাৰ আয়োজন কৰে। যোৱা 21 মাৰ্চ শনিবাৰে দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয়ৰ শিক্ষক গোটৰ সৌজন্যত ৰাতিপুৱা প্ৰায় 10:30 বজাত মিৰ্জাৰ চক আৰু ওপৰহালি বজাৰত কৰোণা ভাইৰাছৰ বিৰুদ্ধে সজাগতা বৃদ্ধি কৰিবলৈ মানুহৰ মাজত গোহাৰি পত্ৰ বিলাই দিয়াৰ লগতে মাস্কো বিতৰণ কৰে আৰু তেওঁলোকক এই ভাইৰাছটোৰ পৰা বাচিবলৈ ল'বলগীয়া সাৱধানতাখিনি ল'বলৈ অনুৰোধ কৰে।